কৰিছোঁ। আমি নৱপ্ৰজন্মৰ যুৱক যুৱতীসকলক আমাৰ বিহুৰ যি সক্ৰিয়তা সেই সক্ৰিয়তা ৰক্ষা কৰি বিহু নাচ আৰু ঢোলবাদন কেনেকৈ কৰিব লাগে সেই বিষয়সমূহ সামৰি লৈ পেলাই আমি যুৱক যুৱতীসকল কণ কণ মইনাসকলক বিহুৰ শুদ্ধ ৰূপত তেওঁলোকক জানিবৰ কাৰণে আমি এই বিহু কৰ্মশালা আয়োজন কৰিছোঁ। যোৱা 18 মাৰ্চৰ পৰা আমি এই কৰ্মশালা 9 দিনীয়াকৈ আৰম্ভ কৰিছোঁ। অহা 26 মাৰ্চত আমাৰ সামৰণি অনুষ্ঠান হ'ব। ইয়াতে আমাৰ প্ৰায় এই অঞ্চলৰ প্ৰায় 300 শতাধিক চামনীয়া আৰু কণ কণ শিশুসকলে অংশগ্ৰহণ কৰিছে। আমি উৎসাহ দেখিছোঁ ল'ৰা ছোৱালীসকলে বিহুৰ প্ৰতি তেওঁলোকৰ যি মনোভাৱ সেই মনোভাৱ সুন্দৰভাৱে প্ৰকাশ কৰিবৰ কাৰণে তেওঁলোকে আগবাঢ়ি আহিছে। অভিভাৱকসকলে সহায় সহযোগিতা আগবঢ়াইছে। যিটো উৎসাহ বিহুৰ প্ৰাক্ষণত আমি যিটো দেখিছোঁ সঁচাকৈ বৰ ভাল লগা পৰিৱেশ এটা হৈছে। আৰু পশ্চিম কলিয়াবৰ কেন্দ্ৰীয় সাংস্কৃতিক মঞ্চই এটা ভাল পদক্ষেপ গ্ৰহণ কৰিছে। লগতে পূবৰণ এটা সাংস্কৃতিক সামাজিক অনুষ্ঠান সকলোৱে সহায় সহযোগিতা কৰিছে। আমি সকলোকে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি আশা কৰিছোঁ যে বহাগালীৰ যি বিহু নাচ বা ঢোলবাদন সেই শুদ্ধ ৰূপত তেওঁলোকে আয়ত্ব কৰিব আৰু অসমৰ এটি উল্লেখযোগ্য বিহু দল ফ্ৰেণ্ডশ্বিপ ক্লাবে আমাৰ ছাত্ৰ ছাত্ৰীসকলক প্ৰশিক্ষণ দিছে আৰু সুন্দৰ ৰূপত শুদ্ধ ৰূপত এই প্ৰশিক্ষণ প্ৰশিক্ষাৰ্থীসকলে গ্ৰহণ কৰি অনাগত সময়ত বিহুৰ শুদ্ধ ৰূপত উপস্থাপন কৰি অসমৰ মানুহৰ মাজত সোমাই পৰিব আৰু মৰম বুটলিবলৈ সক্ষম হ'ব। আমি এদল বিহু শিল্পীক ইয়াৰ দ্বাৰা সৃষ্টি কৰাই আমাৰ উদ্দেশ্য।